আমি কিছুদিন আগতে মোবাইলৰ ফেচবুকত কিছুমাখা অশ্লীল ফটো পাইছিলোঁ সেই ফটো অনুপাতে ইহঁতৰ ঘৰত আমি ৰাইজাকাৰ আহিছিলোঁ আহি ইহঁতক অলপ ধুমকি ধমকি দি শ্বাসন কৰাৰ নিচিনা কৰিবলৈ আহিছিলোঁ তে পিছে ইহঁতে কয় নহয় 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 বুলি নহয় বোলে ভাল কথা তে ছোৱালীজনীৰ মাকজনে বোলে তাক সেই ল'ৰাজনক বাপ ডাকিছে তো ভাল কথা বাপদাকেছোঁ যদি এনেকুৱা বাপেতো এনেকুৱা তাৰ ছোৱালীৰ লগত এনেকুৱা ফটো উঠাতো কোনো যুক্তি নহয় তেতিয়া বাপটোক মাতক আমি তাক আহিবলৈ বাধা কৰি দিম বুলি আমি কৈছিলোঁ ত' নহয় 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 ভাল কথা নহয় যদি আমাৰ আৰু ক'ব লগা নাই তাৰপিছতে ক্ষমা ক্ষমা খুজিহেনা ব্ৰাহ্মণ আনি প্ৰাচিত্ব কৰি সেনা তাৰপিছত সেই ছোৱালীটোৰ বিয়াও ঠিক হ'লে ঠিক কৰিলে তাৰপিছত খবৰ পালোঁ যে সেই বিয়া কৰা ছোৱালীজন ল'ৰাজনক ফোন দি ধুমকি দিছে যে তাৰ লগত বিয়া হ'লে তোক মানে মাৰাৰ পেলাই এনেকুৱা ধমকি দিছে আৰু তাৰপিছত যোৱাকালি আমি খবৰ পালোঁ যে পাঁচটামান পিছৰ পৰা ছোৱালীজন নাই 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 আমি দোকান কৰা মানুহ দোকান কৰি আছোঁ তে সন্ধিয়া টাইম খবৰ পালোঁ যে নাই সিহঁতে বিচাৰি বিচাৰি থানাত গৈছে থানাত এতিয়া নাই বুলি এজাহাৰ দিছে এইখিনিয়ে আৰু ল'ৰাটোৰ নাম এনে আমি ফেচবুকত পাইছিলোঁ ৰাতুল দাস বুলি তাৰপিছত আচল তথ্য পালোঁ এজাহান আলী বয়স মোটামুটি ফৰ্টি এইট লেষ্ট ফৰ্টি এইট হ'ব ঊনৈছ ৰাণিং আছে লাভ জিহাদ নহ'লে এটা মুছলিম ল'ৰাৰ লগত এনেকৈ নিপাতা হোৱাটো লাভ জিহাদেই বুলি ক'ব ঘটনাটো তাৰমানে আমাৰ এজনী ছোৱালী আমাৰে গাঁৱৰে হয় তাই মানে কালি পাঁচটা বজাত নিৰাপত্তা হ'ল হোৱাৰ কাৰণে এতিয়া মানে চবেই ভাবি আছে ক'ত গ'ল ক'ত যোৱা নাই সেই কথাটো মানে ভালকৈ কোনো ধৰিব পৰা নাই আৰু কিবা কিবি অলপ মাজতে শুনা পাইছোঁ ইমান ডিটেইলছটো মই নাজানো কিন্তু সেই হিচাপত এতিয়া কেনেকৈ আপোনালোকে বিচাৰ লয় সেইটোৱেই মোৰ কথাটো আৰু এনেই শুনা পাইছোঁ বোলে কিবা মুছলিমমানৰ লগত কিবা অলপমান লিংক লেং আছিলে সেনেকুৱাই শুনা পাইছোঁ আৰু নামটো মই সেনেকৈ বিশেষকৈ নাজানো অসমীয়া নাম দি কিনে মানে এনেকুৱা এটা হেৰি কৰিছে বুলি ভাবিছোঁ আৰু শুনা পাইছোঁ আৰু বেলেগৰ মুখত মোৰ বিষয়ে মোৰ হিচাপত মানে এতিয়া থানাত যেনেকৈ ইজাহাৰ দিছে বা দিয়া নাই এইটো মিচিং বুলি দিছে কিন্তু মিচিং দিয়া হিচাপততো এইটো আমি শুনা হিচাপত মিচিং নহয় এইটো আগৰ পৰা অলপ চলপ শুনা পাই আছিলোঁ সেইটো কাৰণে এতিয়া তদন্ত ল'ব লাগে সেইখিনিয়ে মোৰ মানে মোৰ ভাৱটোতো চাগে তাহাঁতৰ ফালৰ পৰা লৈ যোৱাৰ নিচিনাই লাগিছে অঁ সেনেকুৱা এটা ভাৱ হয় মোৰ আৰু বিশেষকৈ মই ইমান ক'ব নোৱাৰিম এতিয়া ঘৰৰ মানুহক সুধি ল'ব পাৰে বিয়া ঠিক হোৱা নিচিনা আছিল কিন্তু হৈছিলেও চাগে তাতে মানে অলপমান হেৰি কৰি দিছে মানে ফোনত যোগাযোগ কৰিছে চাগে সেইটো ভয়ত কি যেন তাই পলাব লগা বাধ্যতা হ'ল মোতাজনে অঁ সেনেকেই মানে মানে সেইফালে যোনটো দৰা চাবলৈ আহিছিলে তাহাঁতক মানে ইনফৰমেচন দিছে অঁ মোৰ হিচাপত সেনেকুৱাই হ'ব লাগে লাভ জেহাদ আচলতে কালিৰ পৰাতো নিৰুদ্দেশ হৈ আছে তাৰপিছত এই বেলেগ বেলেগ জাতি আহি বেলেগ বেলেগ হেৰি দেখাই প্ৰলোভন দেখাই পইচা দেখাই মোবাইল দেখাই বেলেগ জাতিৰ বেলেগ নাম লৈ এইবিলাক কৰি আছে এওঁলোকৰ আমি মই শুনিছোঁ ছোৱালীটো নাই প্ৰথমতে তাৰপিছত এতিয়া শুনি আছোঁ আৰু বহুত কিবা কিবি ওলাই আছে ভিতৰৰ পৰা ফেচবুকত বেলেগ নাম দি পৰিচয় দিছে তাৰপিছত ফোন কৰি কিবাকিবি গালি গালাচ দি থাকে দম দি থাকে অঁ ল'ৰাটোৱে সেইটো মুছলিম অঁ প্ৰথমতে বোলে হিন্দু হিন্দু পৰিচয় দিছে ৰাতুল বুলি এতিয়া ওলাইছে মুছলিম অসম চৰকাৰক মই এইটোৱে জনাব বিচাৰোঁ যে এইবিলাক ভালকৈ তদন্ত কৰিব লাগে আৰু প্লাছ বহুত হিন্দু মানুহ নাম লৈ সিহঁতে টকা পইচা দেখুৱায় মোবাইল দেখুৱায় ছালীবা এনেকৈ বেয়া করে আছে আমার হিন্দু ছালীবিল শাস্তি লাগে আপনি বিচরা হাস্তি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করব স্ক্যান কিউআর কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ